বিহুৰ শুভেচ্ছা দিলোঁ দেই। ইমানেই কাম খাবলৈ সময় নাই, কাম কৰি শেষ কৰিব পৰা নাই। মানে চাহ একাপ খাম বুলি ৰৈ থাকিও মানে খাব নোৱাৰা হৈ গৈছোঁ। তাতে এইকেইদিন ধূলি বালিৰ কাম কৰা নিচিনা হৈ আছে, মানে চাউল জাৰা, সান্দহ খুন্দা, পিঠা বনোৱা, পিঠাগুড়ি খুন্দা এনেকুৱা কৰি থাকোঁতে চুলিবোৰ একদম মানে কিবা বালি হৈ গৈছে। তাৰপিছতে ধুই দিলোঁ, দি এতিয়া ভাবিছোঁ চাহ একাপ খাই লওঁ। চাহ একাপ খাই লৈ পেলাই আকৌ পাকঘৰৰ কামটোতো আছেই, সেয়াটো কৰিবই লাগিব। পিছে আপোনালোকে বিহুৰ পিঠা, সান্দহ, জলপান এইবিলাক চব কৰিলে নে নাই বাৰু? যদি নাই কৰা তেনেহ'লে মোৰ ঘৰত গুচি আহক, মই দিম। গাখীৰৰ চাহ একাপ উকি লৈছোঁ দেই। একাপ খাই ল'লেহে মানে অকণমান এনাৰ্জি পাম আৰু আহকচোন। আৰু যোৱা ৰাতি মই পিঠাগুড়ি খুন্দি মানে তিলপিঠা বনাইছিলোঁ। সেয়া দেখিছে, এয়া তিলপিঠা বনালোঁ। মানে মানুহজনী যেনেকুৱা কেলেং মেলেং, পিঠাবোৰ সেই কেলেং মেলেঙেই আৰু। কথা এটা নহয়, পিঠাডাল যদি ডাঙৰকৈ বনাওঁ তেতিয়া কৈ মানুহজনী এইজনী পিঠাডালৰ এইডাল হয়। গতিকে লাহি পাহি বনাইছোঁ, মানে যাতে একদম খাওঁতে মানে ভাল লাগে যে মালটো ভাল হৈছে দেই। মানে বনাই থাকোঁতে মনত পৰিল আপোনালোকে। আধা বনালোঁ, বনোৱাৰ পাছতে এতিয়া মানে ভাবিছোঁ দীঘল যেতিয়া বনাই আছোঁ আৰু আপোনালোকক দেখাইছোঁ। আপোনালোকে চাগে এনেকৈয়ে বনায়, কিন্তু মই বনোৱা পদ্ধতিটো মই এনেকৈ দেখাইছোঁ। আগতো দিছিলোঁ তিলপিঠা বনোৱাৰ ভিডিঅ', সেইকাৰণে ভাবিলোঁ আজিও মই আপোনালোকক দেখাই দিওঁ। আৰু যিহেতু ভিডিঅ' দিয়ে থাকোঁ আপোনালোকৰ লগত, হয়, গতিকে দি দিওঁ। দেখিছে কেনেকুৱাকৈ চিগাৰেটডালৰ নিচিনা হৈছে, একদম হাতে নালাৰো, হাতা দিয়ে মই কামবিলাক কৰি মানে শেষ কৰোঁ। আকৌ সেমেকি যায় বুলি ওপৰত দুডাল শলা দি তাৰ ওপৰত এটা এটাকৈ সজাই থৈছোঁ, মানে মচমচীয়া হ'ব। এয়া পিঠা মিনিমাম আপুনি 1 মাহ ৰাখিব পাৰিব, কেতিয়াও মানে সেমেকি নাযায়। কিছুমানে পিঠা বনালে সেমেকি যায়, কিন্তু মোৰ পিঠা কেতিয়াও নহয়, মানে কটকটীয়া হৈ থাকিব লাগিব। দেখিছে এনেকৈ হাতা পাতৰ সহায়ে মই দিওঁ, হাতাই লুটিয়াই দিওঁ, আকৌ হাতাই ঠেলা মাৰি দিওঁ। তেনেকৈ কৰি পিঠাখিনি ধুনীয়াকৈ বনাই দিলোঁ। মানে 1.5 কেজি চাউলৰ পিঠা এটাও নাভাঙিলে, এটাও পিঠা নাভাঙিলে। দেখিছে বনাই আছোঁ থৈ আছোঁ, বনাই আছোঁ থৈ আছোঁ, তেনেকৈ মানে পিঠাখিনি বনাই মই শেষ কৰি দিম। দেখিছে আমি কিমান ধুনীয়াকৈ বনাইছোঁ। আপোনালোকে এনেকৈ বনাই নে নবনায় হা? বেলেগ পদ্ধতি বনাবও পাৰে, কিন্তু মই এনেকৈ বনাইছোঁ আৰু জুইতে বনাইছোঁ। এটা এটাকৈ দেখাইছোঁ। ইমানবোৰ দেখাই থাকিবলৈও অলপ অসুবিধাও হয়। সেইকাৰণে ভাবিছোঁ 2-এটা বনাইছোঁ আৰু আপোনালোকক দেখাইছোঁ। যিহেতু বিহু বুলি যা যোগাৰ কৰিছোঁ, পিঠাখিনিও বনোৱা হৈ গ'ল। নাই হোৱাৰে পাছতে মই এতিয়া বৈয়ামবোৰত মানে ভৰাই থৈ দিম। এইটো প্লাষ্টিকত মই আজি ৰাতিটোৰ কাৰণে থৈ দিম। চিচাৰ বৈয়াম আছিলে, তাত পিঠাগুড়ি আৰু কিবা এনেকুৱা চুজি আছিলে, সেইখিনি চেঞ্জ কৰি তাতে থৈ দিম। তেতিয়া অসুবিধা একো নহয় আৰু বহুত দিন খাব পাৰিম। আৰু এয়া ভাজা পিঠাগুড়ি হয়, বৰা চাউল আৰু ভাতৰ চাউলৰ পিঠাগুড়ি, সেইটো মানে ভাজি থৈ দিছোঁ, যিহেতু লাডু বনাব লাগিব। আৰু এইফালে সান্দহ গুড়ি, দেখিছে সান্দহো খুন্দিলোঁ দেই। বিহু বুলি যিহেতু মাঘৰ বিহু নহয়, ভোগালী খাবই লাগিব, সেইকাৰণে বনালোঁ। আৰু আপোনালোকে সান্দহ পিঠা এইবিলাক কৰিলেনে নাই? যদি নাই কৰা গুচি আহক আমাৰ ঘৰত, মই দি খেদাম। আৰু যিহেতু গাখীৰ আছে, এনেকৈ আগতে বহুত খাইছিলোঁ, আজিকালি খাব নোৱাৰা হ'লোঁ, তথাপিও বনাইছোঁ। যিহেতু মানে বিহু হয় ন, ভোগবিলাকৰ এইটো বিহু হয়, খাব লাগিব, হেঁপাহ পলোৱাই খাম। দেখি থাকোঁতে যিহেতু মখা এটা দেখিলোঁ, সেইটো মুখতে ভৰাই মচমচা চোবাই দিলোঁ। দেখিছে বগা সৰিয়হ, মানে সৰিয়হৰ মই এটা মানে চচ টাইপ বনাইছিলোঁ। মানে এই যে আপুনি ৰুটিৰ লগতো খাব পাৰিব, বা এনেকুৱা কিবাকিবি মানে খাদ্যৰ লগতো আপোনালোকে খাব পাৰিব। বগা সৰিয়হ ঘৰৰে আছিলে, বস্তাত ভৰোৱা হৈছিলে। আৰু এইটো মানে ক'লা সৰিয়হটো, যিটো মানে আমি তেল খাওঁ ন, সেইটোত সেয়া আছে। আৰু এইটো দিয়া বগা সৰিয়হ আছে। ইয়াৰ পৰা ধুই পখালি মই অলপ মানে সেই চচ বনাইছিলোঁ, নতুনকৈ বনাইছিলোঁ। এয়া এনেকৈ ধুই থৈছিলোঁ, কিন্তু মই ভুল এটা কৰিলোঁ, আপোনালোকক দেখাব নোৱাৰিলোঁ। মই নেক্সট ভিডিঅ'ত কেনেকৈ বনাইছোঁ তাকে দেখাম। কিন্তু এয়া বনোৱা বস্তুটো চাওকচোন কিমান ধুনীয়া হৈছে। মানে যিটো মানে খলিহৈ বা সাৰলি বুলি কয়, বেহুৱা বুলি কয়, তেনেকুৱা টাইপৰ। এইটো কিন্তু আপোনালোকে ৰুটিৰ লগতো খাব পাৰিব। মই একদম সহজ পদ্ধতিত বনাই থৈছিলোঁ, আৰু আপোনালোকক এইকাৰণে দেখাইছোঁ। যিহেতু ৰেচিপিবোৰ আপোনালোকক দি থাকোঁ, আৰু সেইবোৰ অকণমান মানে আপোনালোকক দেখাই দিওঁ। কিন্তু মই ভুল কৰিলোঁ, মই ভিডিঅ' নকৰিলোঁ। এইটো মই বটল এটাতে মানে ভৰাই থৈ দিছোঁ। এইটো খাম অলপ দিন, মিনিমাম 1 মাহ 1.5 মাহমান আমি খাব পাৰিম। ভিনেগাৰত দি বনাইছোঁ। আপোনালোকে নেমু দিও বনাব পাৰে, মানে তিয়াই থ'ব লাগিব নেমু বা ভিনেগাৰত। আকৌ দুপৰীয়া মাছ আছিলে, ঔটেঙা দি বনালোঁ। সেইটো ৰেচিপি বুলি নহয়, যিহেতু দুপৰীয়া ভাত খাব লাগিব কামৰ মাজতে। আৰু আমি যিহেতু গাঁৱৰ আৰু ঘৰৰ গৃহিণী হয়, কাম যিমানে নাথাকক খোৱাটো মেইন হয় ন। মাছ আৰু ঔটেঙা দি এতিয়া দুপৰীয়া মোৰ ভাতৰ যোগাৰ কৰিলোঁ। আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা পায় সেইটো এটা কমেণ্ট কৰি জনাই দিবচোন। আৰু আপোনালোকে যিহেতু ভাল মন্তব্য দি আছে, সেইকাৰণে ভিডিঅ' বনাবলৈ সঁচাকৈ ভাল পাওঁ আৰু ভাল লাগে, সেইকাৰণে ভিডিঅ' দি আছোঁ। ভিডিঅ' বনোৱা আছিলে, কিন্তু সময়ৰ মানে অসুবিধাৰ কাৰণে দিব পৰা নাই। যিহেতু বিহু কাম, আপোনালোকে বিহু কাম বনবোৰ কৰিলেনে নাই, আৰু খোৱা বোৱা যোগাৰ কৰিছেনে নাই? কাম কৰি থাকিলে নহ'ব দেই, আপোনালোকে খোৱা বোৱাৰ যত্ন ল'ব। মই কিন্তু এটা কথা দেই, কাম যিমানেই নকৰোঁ, খোৱা টাইমটো মই মানে মেইনটেনেঞ্চ কৰোঁ, নহ'লে দেহাই শেষ হৈ যাব। এনেই কেলেং মেলেং চবেই হাঁহি থাকে, সেইকাৰণে মানে অকণ খোৱা বোৱাটো কেয়াৰ লৈছোঁ আৰু আপোনালোকে এইটো আঞ্জা কাৰ প্ৰিয় হয় জনাবচোন। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ কেতিয়াও নাপাহৰিব। তেনেহ'লে বাই বাই।